হেল্ল' এভিৱান মই প্ৰিয়াংকুই আপোনালোকলৈ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ দুহেজাৰ পঁচিছ বৰ্ষ সমাগত অৰ্থাৎ দুহেজাৰ পঁচিছ বৰ্ষ আহিব হেল্ল' অভিৱান মই প্ৰিয়াংকৈ আপোনালোকলৈ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ দুহেজাৰ চৌব্বিছ বৰ্ষৰ আজি শেষ দিন আজি একত্ৰিছ ডিচেম্বৰ আজিৰ দিনটোৰ ঠিক মাছ নিশাৰ পৰা আমাৰ দুহেজাৰ পঁচিছ বৰ্ষৰ আৰম্ভণি ঘটিব অৰ্থাৎ দুহেজাৰ পঁচিছ বৰ্ষৰ এক জানুৱাৰী আহিব আৰু এই দুহেজাৰ পঁচিছ বয়সৰ আদৰা মানুহে আপোনালোকলৈ মই দুটিমান কথা আগবঢ়াবলৈ বিচাৰিছোঁ আপোনালোকৰ মাজত ক'বলৈ বিচাৰিছোঁ দুহেজাৰ চৌব্বিছ বয়সত বহুতে পালে সুখৰ ৰেঙনি আৰু বহুতে পালে দুখৰ ছাঁ যিসকলে সুখৰ ছাঁ পালে যিসকলে অশেষ কষ্ট কৰি সুখৰ ৰং বিয়পিবলৈ সক্ষম হ'ল সেইসকলক মোৰ ফালৰ পৰা শেহতীয়াকৈ হ'লেও আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু যিসকলে দুহেজাৰ চৌব্বিছ বৰ্ষত এটা বিষাদৰ জীৱন পালে অৰ্থাৎ দুখ বেদনা পালে সেইসকল ব্যক্তিকো মই আহ্বান জনাম যাতে অনাগত দুহেজাৰ পঁচিছ বৰ্ষ যাতে তেওঁলোকৰ সুখ সমৃদ্ধি লাভ কৰক দুহেজাৰ পঁচিছ বৰ্ষ আদৰাৰ মানসেৰে বহুতে এতিয়া পিকনিক যাব বহুতে ফূৰ্তি কৰিব এনে ক্ষেত্ৰত সেই পিকনিক যোৱা প্ৰাৰ্থীসকল আৰু যিসকলে ফুৰিব যাব সেইসকলক মই বিশেষভাৱে আহ্বান জনাম তোমালোকে পিকনিক যোৱা ফূৰ্তি কৰা কিন্তু কিছুমান চৰকাৰৰ যি নীতি নিয়ম সেই নীতি নিয়মবোৰ পালন কৰিবা বিশেষকৈ দেখিছে আজিকালি দিনকাল একেবাৰে বেয়া তথাপিতো মানৱ দ্ৰব্য সেৱন কৰি তোমালোকে ফূৰ্তিবিলাক নকৰাই মই ভাল বুলি ভাবোঁ আজিকালি দেখিছা মানৱ দ্ৰব্য সেৱন কৰাৰ ফলত কিমান এক্সিডেণ্ট হোৱা পৰিলক্ষিত হৈছে অৰ্থাৎ বহুতো এক্সিডেণ্ট হৈছে সেই ক্ষেত্ৰত অসম চৰকাৰেও অসম প্ৰশাসন পৰিষদেও কি হৈছে সেই ব্যৱস্থা গ্ৰহণ কৰিছে অৰ্থাৎ উদণ্ড চালকসকলৰ বিৰুদ্ধে কঠোৰতম কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে এই ক্ষেত্ৰত হলাগিব লাগিব অসম চৰকাৰকো কিয়নো কৈছোঁ এক্সিডেণ্টৰ পৰিমাণে নৱপ্ৰজন্ম ধ্বংস হৈ গৈছে অৰ্থাৎ মাদৱদ্ৰব্য সেৱন কৰি নতুন বছৰ আদৰ মানুহে কিমান ডাঙৰ এটা পৰিস্থিতিৰ সৃষ্টি হৈছে আমাৰ অসমত ইতিমধ্যে এক্সিডেণ্টৰ পৰিমাণ অত্যাধিক হোৱা পৰিলক্ষিত হৈছে এই ক্ষেত্ৰত তোমালোকো সচেতন হৈ গাড়ী গাড়ী চল চলাবা বুলি মই বিশেষভাৱে আহ্বান জনাম পাৰিলে নৱপুৰশক আদুৱা মানসেৰে ঘৰতে থাকি সুৰক্ষিত থকাটোৱে মই ভাল বুলি ভাবোঁ দ্বিতীয়তে ক'ব গ'লে মানে আমি এটা কথা মোৰ ফালৰ পৰা ক'ব বিচাৰোঁ আমি আচলতে নিজৰ সংস্কৃতিটোক কেতিয়াও আমি ধৰি ৰাখিবলৈ চেষ্টা নকৰোঁ আমি অসমীয়া হিচাপে আমি বেলেগৰ সংস্কৃতিটোকে আমি বেছিকৈ আঁকোৱালি লওঁ অৰ্থাৎ নাৰ বয়সৰ আধৰুৱা মানুহে আমি পিকনিক যাওঁ কিবা যাওঁ কিন্তু নিজৰ সংস্কৃতিটোক আমি কেতিয়াও নিজৰ সংস্কৃতি হিচাপে ধৰি ৰাখিবলৈ আমি চেষ্টাই নকৰোঁ এইটো মোৰ নিজৰ বিবেকেহে কৈছোঁ আপোনালোকে ভুল নুবুজিব দ্বিতীয়টো কথা আমি নতুন বছৰ আহিছে নতুন বছৰ ভাল দিন সকলোৱে হওক সকলোৱে এটা হাঁহি বিৰেকক এইটোৱে মই আশা ৰাখিছোঁ আৰু যিসকলে দুহেজাৰ চৌবিছ বৰ্ষত কষ্ট অশেষ কষ্ট কৰিও সুফল নাপালে সেইসকল ব্যক্তিক মই ক'ব বিচাৰোঁ দুহেজাৰ পঁচিছ বৰ্ষত ফালে যাতে আৰু অলপ চেষ্টা কৰা আৰু অলপ অধ্যাৱ্যসায় কৰা যাতে পঁচিছ বৰ্ষত এটা সুখ সমৃদ্ধি তোমালোকে লাভ কৰিবলৈ সক্ষম হোৱা মানুহৰ জীৱন মানুহৰ জীৱন সদায় সুখ আৰু দুখে ভূৰা কাৰোবাৰ সুখ থাকিব কাৰোবাৰ দুখ থাকিব সুখ নহ'লে সুখ নাথাকিলেও নহ'ব দুখ নাথাকিলেও নহ'ব সেই হেতু দুখে সুখে ভূৰাই হৈছে মানুহৰ জীৱন গতিকে সুখ য'ত থাকে তাত দুখো থাকিব দুখ য'ত থাকে তাত সুখো থাকিব সেই হেতু দুখে সুখে সমৃদ্ধি হৈ আমি দুহেজাৰ পঁচিছ বৰ্ষক আমি ভালদৰে উদযাপন কৰিব লাগিব আৰু আমি কিছুমান পৰ্ণো ল'ব লাগিব যাতে আমি দুহেজাৰ পঁচিছ বৰ্ষত কিছুমান আমি ভাল কাম কৰিবলৈ সক্ষম হওঁ দৰাচলতে আমি কিছুমান পৰ্ণ লওঁ আমি প্ৰতিজ্ঞা কৰোঁ আমি নিজকে নিজে ভাবি লওঁ অৰ্থাৎ আমি কোনকেইটা দুহেজাৰ চৌব্বিছ বৰ্ষত আমি কোনকেইটা দুহেজাৰ চৌব্বিছ বৰ্ষত আমি বেয়া কাম কৰিলোঁ সেইকেইটা যাতে আমি পৰিত্যাগ কৰিব পাৰোঁ দুহেজাৰ পঁচিছ বৰ্ষত সেইটোৱে আমি প্ৰণ ল'ব লাগে অৰ্থাৎ দুহেজাৰ চৌব্বিছ বৰ্ষত যিকেইটা আমি বেয়া কাম কৰিলোঁ সেই বেয়া কামকেইটা যাতে দুনাই নহওক অৰ্থাৎ দুহেজাৰ পঁচিছ বৰ্ষত যাতে নহওক সেইটোৱে আপোনালোকে হয়তো প্ৰণ লওক বুলি মই ভাবিছোঁ আৰু কিছুমানৰ বাবে বিষাদ হ'ল কিছুমানে হেৰুৱালে দুহেজাৰ চৌব্বিছ বৰ্ষত এই হেৰুৱাবিলাক আমি এতিয়াৰ পৰা আমি পাহৰি পেলাব লাগে অৰ্থাৎ পঢ়োৱাটো ইমান সহজ নহয় তথাপিতো আমি ভাবিছোঁ কি দুহেজাৰ চৌবিছ বৰ্ষত যি হৈ গ'ল এয়া হৈ গ'ল কিন্তু দুহেজাৰ পঁচিছ বৰ্ষত আমি যে নতুন এটা ভাল কামৰ কাৰণে প্ৰচেষ্টা অব্যাহত ৰাখিব লাগে বুলি মই ভাবোঁ দুহেজাৰ পঁচিছ বৰ্ষত যাতে সকলোৱে সুখ সমৃদ্ধি হওক তাই তাৰে কামনা কৰিছোঁ ভগৱানৰ ওচৰত আশীৰ্ব ভগৱানৰ ওচৰত আশীষ বিচাৰিছোঁ যাতে সকলোৱে মোৰ যিসকলে মোৰ ভিডিঅ' চাই আছে সেইসকলে যাতে সুখ সমৃদ্ধি লাভ কৰোঁ জীৱনটো সকলোৱে দুদিনীয়া অৰ্থাৎ জীৱনৰ কাৰ কি হয় কোনেও নাজানে সেই ক্ষেত্ৰত এটাই প্ৰাৰ্থনা কৰে ভগৱানৰ ওচৰত যাতে প্ৰতিটো দিনে এটা ভাল এটা দিনৰ সৃষ্টি হওক অৰ্থাৎ সকলোৱে ভগৱানৰ ওচৰত তাকে কামনা কৰিবা বিশেষ একো নকওঁ সকলো নৱপ্ৰজন্মক এইটোৱে আহ্বান জনাম যে তোমালোকে এটা ভাল দিনৰ অপেক্ষাত সদায় চেষ্টা কৰি থকা বেয়া বস্তুৰ পৰা সদায় দূৰত ৰাখি থাকিবা অৰ্থাৎ বেয়া বস্তু বস্তু বা যিমানে দূৰত থাকিবা তোমালোকৰ যিমানেই তোমালোকৰ নিজৰ ভৱিষ্যত জীৱন উদযাপন কৰিবলৈ বেছি তোমালোকৰ সুবিধা হ'ব অৰ্থাৎ ভাল এটা দিনৰ তোমালোকৰ সৃষ্টি হ'ব গতিকে আজিকালি এটা ভাল দিনৰ সৃষ্টি হ'বলৈ আজিকালি সমাজত বহুত কঠিন হৈ পৰিছে সেই ক্ষেত্ৰত ভাল দিনৰ উপ ভাল দিনৰ চেষ্টা সদায় ৰাখিবা এইটোৱে মই কামনা কৰি আজি মোৰ ভিডিঅ'টো সামৰিছোঁ ধন্যবাদ